কোশ্চন নম্বৰ ওৱান, একদলীয় শাসন ব্যৱস্থা থকা এখন দেশৰ নাম লিখা। উত্তৰ চীন দেশ। কোশ্চন নম্বৰ টু, আমেৰিকা যুক্তৰাষ্ট্ৰত থকা দলীয় ব্যৱস্থাটো কি? উত্তৰ ত্ৰিদলীয় ব্যৱস্থা। কোশ্চন নম্বৰ থ্ৰী, ৰাজনৈতিক দলৰ দুটা বৈশিষ্ট্য লিখা। উত্তৰ ৰাজনৈতিক দলৰ দুটা বৈশিষ্ট্য হ'ল ক সংগঠন, খ নীতি আদৰ্শ আৰু আঁচনি। কোশ্চন নম্বৰ ফ'ৰ, ৰাজনৈতিক দলৰ এটা প্ৰধান কাৰ্য লিখা। উত্তৰ ৰাজনৈতিক দলৰ এটা প্ৰধান কাৰ্য হ'ল জনমত গঠন কৰা। কোশ্চন নম্বৰ ফাইভ, অসমৰ এটা আঞ্চলিক দলৰ নাম লিখা। উত্তৰ অসম গণ পৰিষদ। কোশ্চন নম্বৰ ছিক্স, ঝাৰখণ্ডৰ মুখ্য আঞ্চলিক দলটো কি? উত্তৰ ঝাৰখণ্ড মুক্তি মৰ্চা। কোশ্চন নম্বৰ ছেভেন, ইউ পি এৰ সম্পূৰ্ণ অৰ্থ লিখা। উত্তৰ ইউনাইটেড প্ৰগ্ৰেছিভ এলায়েন্স। কোশ্চন নম্বৰ এইট, ভাৰতবৰ্ষৰ প্ৰথম ৰাজনৈতিক দল কোনটো? উত্তৰ ভাৰতীয় জাতীয় কংগ্ৰেছ। কোশ্চন নম্বৰ নাইন, কাৰ নেতৃত্বত দি ইণ্ডিয়ান এছ'চিয়েশ্যন গঠন হৈছিল? উত্তৰ এছ এন বেনাৰ্জীৰ নেতৃত্বত। কোশ্চন নম্বৰ টেন, ভাৰতৰ জাতীয় কংগ্ৰেছৰ প্ৰথম সভাপতি কোন আছিল? উত্তৰ উমেশ চন্দ্ৰ বেনাৰ্জী। চমু প্ৰশ্নোত্তৰ। কোশ্চন নম্বৰ ওৱান, ভাৰতবৰ্ষৰ দলীয় ব্যৱস্থাটোৰ প্ৰধান বৈশিষ্ট্য কি? উত্তৰ ভাৰতবৰ্ষৰ দলীয় ব্যৱস্থাটোৰ প্ৰধান বৈশিষ্ট্য হ'ল ভাৰতবৰ্ষৰ দলীয় ব্যৱস্থাটো দ্বিদলীয় ব্যৱস্থা। কোশ্চন নম্বৰ টু, গণতান্ত্ৰিক ৰাষ্ট্ৰ এখনৰ বাবে কি দলীয় ব্যৱস্থা বিশেষভাৱে উপযোগী? উত্তৰ গণতান্ত্ৰিক ৰাষ্ট্ৰ এখনৰ বাবে বহুদলীয় শাসন ব্যৱস্থা বিশেষভাৱে উপযোগী। কোশ্চন নম্বৰ থ্ৰী, ৰাজনৈতিক দলৰ প্ৰধান বৈশিষ্ট্য চাৰিটা উল্লেখ কৰা। উত্তৰ ৰাজনৈতিক দলৰ প্ৰধান চাৰিটা বৈশিষ্ট্য হ'ল ক সংগঠন, খ নীতি আদৰ্শ আৰু আঁচনি, গ ক্ষমতা দখলৰ বাবে আকাংক্ষা, খ জাতীয় স্বাৰ্থৰ প্ৰতি সন্মান। কোশ্চন নম্বৰ ফ'ৰ, পাঁচটা আঞ্চলিক ৰাজনৈতিক দলৰ নাম লিখা। উত্তৰ পাঁচটা আঞ্চলিক ৰাজনৈতিক দলৰ নাম হ'ল নম্বৰ ওৱান ডি এম কে, নম্বৰ টু আকালী দল, নম্বৰ থ্ৰী শিৱসেনা, নম্বৰ ফ'ৰ ঝাৰখণ্ড মুক্তি মৰ্চা, নম্বৰ ফাইভ অসম গণ পৰিষদ। কোশ্চন নম্বৰ ফাইভ, মৰ্চা চৰকাৰ বুলিলে কি বুজা? উত্তৰ যেতিয়া কোনো এটা ৰাজনৈতিক দলে একক সংখ্যাগৰিষ্ঠতা লাভ কৰি চৰকাৰ গঠন কৰিবলৈ অপাৰগ হয় তেতিয়া কেইবাটাও ৰাজনৈতিক দল একগোট হৈ চৰকাৰ গঠন কৰে। এনে চৰকাৰক মৰ্চা চৰকাৰ বুলি কোৱা হয়। কোশ্চন নম্বৰ ছিক্স, সংযুক্ত অথবা মৰ্চা চৰকাৰৰ দুটা গুণ আৰু দুটা দোষ আলোচনা কৰা। উত্তৰ সংযুক্ত অথবা মৰ্চা চৰকাৰৰ দুটা গুণ হ'ল এক নম্বৰ পৰিস্থিতি আৰু সময় সাপেক্ষ। মৰ্চা চৰকাৰৰ পৰিস্থিতি আৰু সময় আৰু সাপেক্ষ পৰিৱৰ্তিত ৰাজনৈতিক পৰিৱেশ আৰু পৰিস্থিতিত মৰ্চা চৰকাৰ গঠন ভাৰতবৰ্ষৰ দৰে বৃহৎ গণতান্ত্ৰিক ৰাষ্ট্ৰ এখনত সুস্থিৰতা বজাই ৰখাৰ ক্ষেত্ৰত অতি প্ৰয়োজন। দুই নম্বৰ, জাতীয় ঐক্য সংহতি ৰক্ষা কৰা। মৰ্চা চৰকাৰে বিভিন্ন ৰাজনৈতিক দলক এখন মজিয়ালৈ অনাৰ ফলত দলবিলাকে নিজা আদৰ্শত কঠোৰভাৱে লাগি নাথাকি বুজাবুজিৰে কাম কৰে, ফলত জাতীয় ঐক্য সংহতি বৃদ্ধি হয়। মৰ্চা চৰকাৰৰ দুটা দোষ হ'ল এক নম্বৰ ক্ষণস্থায়ী অথবা অস্থিৰ। মৰ্চা চৰকাৰৰ আটাইতকৈ ডাঙৰ দোষটো হৈছে ইয়াৰ অস্থিৰতা। দুই নম্বৰ, দুৰ্বল চৰকাৰ। মৰ্চা চৰকাৰ সাধাৰণতে দুৰ্বল হয়। অংশগ্ৰহণকাৰী সকলো দলকে সন্তুষ্ট ৰাখিবলগীয়া হোৱাৰ বাবে এই চৰকাৰ কোনো বিষয়তে দৃঢ়তাৰে আগবাঢ়িব নোৱাৰে। কোশ্চন নম্বৰ ছেভেন, গণতন্ত্ৰত বিৰোধী ৰাজনৈতিক দলৰ ভূমিকা আলোচনা কৰা। উত্তৰ গণতন্ত্ৰত বিৰোধী ৰাজনৈতিক দলৰ ভূমিকা তলত আলোচনা কৰা হ'ল নম্বৰ ওৱান, জনসাধাৰণৰ আৰু দেশক সুৰক্ষা দিয়াত আৰু সংবিধানৰ পবিত্ৰতা ৰক্ষা কৰাত বিৰোধী দলে যথেষ্ট সহায় কৰে। নম্বৰ টু, জনসাধাৰণৰ অভাৱ অভিযোগ আশা আকাংক্ষাক সংসদৰ মজিয়াত দাঙি ধৰা। নম্বৰ থ্ৰী, প্ৰয়োজন সাপেক্ষে বিকল্প চৰকাৰ গঠন কৰা। নম্বৰ ফ'ৰ, জনমত গঠন কৰা। নম্বৰ ফাইভ, চৰকাৰ আৰু জনসাধাৰণৰ মাজত থকা পাৰ্থক্য দূৰ কৰা। কুৱেশ্যন নম্বৰ এইট, আঞ্চলিক ৰাজনৈতিক দলৰ জন্মৰ মূল কাৰণকেইটা আলোচনা কৰা। উত্তৰ আঞ্চলিক ৰাজনৈতিক দলৰ জন্মৰ মূল কাৰণকেইটাৰ তলত আলোচনা কৰা হ'ল এক নম্বৰ, সৰ্বভাৰতীয় ৰাজনৈতিক দলৰ বৈষম্যমূলক নীতি। দুই নম্বৰ, দেশখনৰ বিভিন্ন ভাষিক আৰু ধৰ্মীয় গোষ্ঠীৰ মাজত থকা ভিন্নতা। তিনি নম্বৰ,
সংখ্যালঘুসকলৰ মাজত থকা নিৰাপত্তাহীনতাৰ ভাৱ। 4 নম্বৰ, সকলো ৰাজ্যৰ ক্ষেত্ৰত কেন্দ্ৰীয় চৰকাৰৰ সমদৃষ্টিৰ অভাৱ। 5 নম্বৰ, ৰাষ্ট্ৰীয় দল বা কেন্দ্ৰীয় চৰকাৰৰ ৰাজ্যিক নেতাৰ দুৰ্বলতা আদি। থেংক ইউ, প্লিজ ছাবস্ক্রাইব মাই ইউটিউব চেনেল ইমৰাণ আসাম একাডেমী।